গুড মৰ্ণিং হিমা চেনাপতি চেনেলৰ অন্য সকলোকে স্বাগতম জনাইছোঁ গুড মৰ্ণিং গাইজ দেখিছে নহয় মোৰ আজি ছাকালটো কেনেকুৱা লাগিছে এনে গাড়ীখিনি গোটেই পকি মেলি এদাই হ'ল গাইজ কি কৰিব লাগিব আপোনালোকে কমেণ্ট কৰি মোক দিবচোন ঔষধ আৰু উপায়বিলাক যিহেতু আজি ছানডে' মায়ে ডিউটি কি চৰি চিমাই ভিডিঅ' বনাই আছিলে তাকে কেমেৰাটো কাঢ়ি ল'লোঁ কাহিলৈ বোলো ৰাইজকে দেখাওঁ দাঁহী গোচা উঘালি মেলি নিদিয়ে এই ছটা দেখিছে নহয় একচুৱেলি আগতে বেছিজনীয়ে চুলি পকা চুলি হাল মইনা পকা দাঁহী থাকিবলৈ জাতকৈ নিদিয়ে কাৰণ আগতে এনেই থাকে যে আজিকালি অকণমান ইউটিউব জগতলৈ আহিছে নহয় ছ' টাইম নাপায় মোৰো তাইক দুখ দি লাভ নাই বাট আজি মই কচোন তেওঁক তেওঁ উঘালি দিব মানে মানুহলৈ ভিডিঅ' কল কৰিলে কয় ঐ দী চাৰি পকি এদায় এডোখৰ মানুহটো ভাগিনীয়ে আজি ভাগিনজনীয়ে মোক ক'লে কথাটো তাৰ আগত ভিনদৈ কৰি থাকে একো নাই মানুহৰ বয়সটো গৈয়ে থাকে কিন্তু দাড়ী গোচা মোৰ বয়সৰ মতে পকা নাই একচুৱেলি এডভান্সকৈ পকিছে সেইটো কাৰণে উঘল আছোঁ আৰু ইমানেই দাড়ি চুলি উঘালি দিব লাগে এটা কথা কচিমা দেই ইয়াত থকা পকা চুলি কেইডালহে উঘালিব লাগিব আৰু বাকী কেঁচা কেইডাল উঘালিলে কিন্তু এডালত দহ টকা ফাইন লাগিব হা চোনিলি এডালত দহ টকাকৈ দিব লাগিব কিন্তু দাম এইবিলাক এতিয়া দা মানুহে মানে কি কয় গজাব বিচাৰিবই কিছুমান মানুহে আৰু মুছনেহিটো কোঁচনেহি আৰু অসমীয়াত এষাৰ কথা আছে দাই নাইকিয়া মানুহক গেৰমুৱা বুলি কয় আমাৰ দাঁহি ধুনীয়াকৈ আছে কিন্তু পকিছে পকাৰ কাৰণে পকাকেইডাল মই এতিয়া উঘালি দিয়া হ'ব তাৰপাছত দাঙি গোচা পাতলা হৈ যাব নেকি বাৰু চিমা হা ঠিক আছে গাইছ এতিয়া পকা চলিখিনি চিমাই উঘালিব তাৰপৰা উঘলাৰ পাছত মই আকৌ অকণমান দেখাম আপোনালোকক থেংক ইউ গাইজ ভিডিঅ'টো চাই থাকিব দেই শেষলৈ গ'লীয়াকৈ আৰু ফুৰিবলৈ মানে কিয় জানিছেই নহয় আমাৰ আগন্তক আহি আছে বেংগালোৰত এখন ধুনীয়া ৰাস তাতে এওঁলোকৰ মানে ৰাসৰ হেৰি ৰিহাৰ্চেল চলি আছে তাকে যিহেতু বেংগলোৰ চিটি নহয় জানো তেওঁক মই নিব লাগিব ৰিহাৰ্চেলত এৰিবগৈ লাগিব আকৌ লৈ আনিব লাগিব সেইখিনি হাজবেণ্ডৰ হিচাপত মোৰ দায়িত্ব মই পালন কৰি যাম থেংক ইউ হা বেংগল হেন চিটিত যে ৰাস কৰিবলৈ পাইছে আমি থেংক ইউ ছ' মাছ দিছোঁ সকলোকে আৰু সকলো আহিব উপভোগ কৰিব ৰাস ফেব্ৰুৱাৰী দহ আৰু এঘাৰ তাৰিখে থেংক ইউ আজি মোৰ দেওবাৰে ডিউটি চানডে ডিউটি হয় ডিউটি কৰি আছোঁ দেই মানুহজনক অকণমান

আৰু যোনিনি উঘালি দিলে উভালি দিছো তাৰ পাছত আছে নে প্লিজ প্লিজ চাৰ্ভিচিং মই ছমাহ সময়ত এভাৰি দিওঁ চৈ দে